তো হে গাইস স্বাগতম টু জুবিন ভ্লগস আর আজি হইছে শিবরাত্রি পূজা আর এইবার মানে ঘরতে অলপ শিবরাত্রি পূজা করিম বলি ভাবিছো মানে প্রথমবারৰ কারণে তো গুতেই বজার করা হইছে কমপ্লিট আর এইখিনি খৰি আমৰ কারণ হোমপুৰা হব না কিবা কিবি অলপ বজার কৰিব লগা আছে হেখিনি লৈ আহো আর মানুহ সানু মানে হিমান বেছি মাতা নাই তো যিখিনি আর অলপ আমাৰ ঘৰৰ মাজতে ঘৰত পূজা হবই বাৰু কিন্তু আগে বিশ্ব মন্দিৰতে যাও তো পুন প্ৰথমে মন্দিৰৰ পৰা এবাৰ পূজা কৰি আহো আর এই আমাৰ হেলেনৰ পুতেকি পুত্ৰ শিৱ বাবা যেনেকৈ পাহাৰৰ মাজত থাকে তো ইও সেনেকুৱা ঠাইতে থাকে আৰু ইয়াক মই ক'লো যে খৰি কাটি থবি ৰেডি বেয়াছে নেকি আচ্ছা হ'ব না অলপ ঘৰত আনিছে ফাদাৰে কিন্তু আৰু অলপ লাগে বেছিকৈ হোমপুৰা কথা না এই খৰিখিনি গাড়ীতে ভৰাই দিওঁ যাওঁ আৰু ডাইৰেক্ট শুৱালকুছি দেৱালয় মন্দিৰলৈকে আৰু পূজাখন মানে অলপ গধূলি হ'ব হওঁতে হওঁতে চোৱা না ভৃঙ্গেশ্বৰ দেৱালয় বুলি তাতো যাওঁ আগে পিছে আৰু এটাত যাওঁ শুৱালকুছি দেৱালয় মন্দিৰ এইটো একঠেত কৰিলে হল আৰু সেৱা একেটাই ভগৱান য'ত ৰাগ হয় তাৰে ফিল্ডৰ কাষত গাড়ীখন পাৰ্কিং কৰিব লগা হ'ল কাৰণ চিটুৱেশ্যন বহুত বেয়া আগত গাড়ী ৰাখিবই নোৱাৰি ভাই হেপী শিৱৰাত্ৰি তো এই ফাক্টৰে গাড়ীখন লৈ আহিছোঁ কোনো মতে এটা চাকাটো এৰে ওপৰত দি শিলত চাইকেল লৈ আহিছিলো মনত আছে না কম খাই এদিন আছিল আকোডাল ৰ ৰ ধুপকিনো ৰ চেণ্ডেল হ'ব পাৰিম না মানে এটা নিয়ম আছে য'তে তেল ধুপকিনো তাতে আমি চেণ্ডেল থ'ব পাৰোঁ আমাৰ অসমীয়া নিয়ম এইটো থাল ল'লো আৰু গাখীৰ ল'লো 10 টকাকৈ ন 10 টকাত কিন্তু খাৱা গাখীৰ নাপায় ইমান ইমান গাখীৰ ক'ত পাবহে শুৱালকুছিত ইমান গৰুও নাই যেতিয়া আমাৰ ইউটিউব চেনেল খুলিছিলো তেতিয়া 3 নম্বৰ নে 4 নম্বৰ ভিডিঅ'টো এই মন্দিৰটোৰ পৰা আহিছিল কিন্তু সেই ভিডিঅ'টো নাই বহুত বেয়া হৈছিল আগৰ ভিডিঅ'বিলাক সেইটো দিলে সেই মন্দিৰটোতো মানে ৰাতিপুৱা বহুত বেছি মানুহ হয় কিন্তু অলপমান কমিল এতিয়া দুপৰীয়াৰ টাইম মানুহবিলাক কোৱাই পুৱাই আহিছিল মই যেতিয়া বিশ্বনাথ শুই আছিলোঁ তেতিয়া অলপ আছে হ'লেও কম আৰু একো নাই আজি শিৱৰাত্ৰি আৰু সকলোৱে সুন্দৰকৈ পালন কৰক যাওঁ জলদি ইয়াৰ পৰা কাৰণ বহুত কিবা কিবি আৰু অলপ বজাৰ কৰিব লগা আছে পূজাৰ বাবে আৰু গাড়ীখনত মজা লাগিছে হে দি থক হ'ব নালাগে তোমাক দূৰৰ পৰা চালেই মই সুখী ৱাও ঘৰৰ পূজাত বাৰু ভাংটো খুৱাম তাৰ লগতে আৰু কি খুৱাব পৰা যায় নে কোনোবা ডায়েবেটিছ থকা মানুহ আছে নেকি ডায়েবেটিছ থকা মানুহ আছে অঁ সেই কৰি দিয়াও মিঠাই আৰু ভুজিয়া লালমোহন লৈ ললো আৰু ইয়াতে বোলে ভুজাটো নাই ভুজা ল'ব আছে ভুজাটো আছে ভুজাটো আছে ভুজা নাই নিংকি লৈছো এতিয়া মানে কেক এটা আনিব যাব লাগে কাৰণ 3টা বস্তু আজি একেলগে পৰিছে এটা হ'লে যে শিৱৰাত্ৰি পূজা আৰু দ্বিতীয়তে হ'ল মাৰ এতিয়াৰ আজি মানে বিয়া হ'বৰ কাৰণে 25 বছৰ হ'ল ভাই ৰূপালী জয়ন্তী ৰূপালী জয়ন্তী আৰু তাতে হ'ল বাইদেউৰ আজি বাৰ্থডে আজি মানে পাৰ্টি হ'ব পাৰ্টি পাৰ্টি ভাঙৰ পাৰ্টি বজাৰে বজাৰ আৰু আছে ঘৰত আজি তই লৈয়ে থাক বস্তু ফাইনেলি কেক ভাই জীৱনত চাগে লগত চলি বুলি থাকাও ইমান ভেজাল নহয় কেক এটা থাকিলে যিমান ভেজাল অ তলত থৈ দিব লগা আছে এতিয়া ভাগি দি যাবার ভয় ভাঙার ভয় হালাই লবা নরি জি এ রোদ দিছি এই রোদত খুটা খাই আর অবস্থা না হবো কালিয়ে গম পাওয়া যাবো কালিয়ে গম পাওয়া যাবো কোন কিমান পানির মাছ তো হঠাৎ ঘর পরা ফোন আহিল যে ফাদারে বলে খুটা বনু আরম্ভ করিব ধরিছে মই জলদি যাও নহলে তো থালি দিব একদম সব যা যোগাড় চলি আছে আর কোন প্রথমে কি হবো প্রথম আজি শিবরাতে ভাঙে বনাব লাগবো খুটা বনাম তো ভাঙতো মেইন হবো খুটা মেইন আই লই তারপর জুনি জি ইচ্ছা তাকে বনাই জি খায় আর যে পূজা তিজে কিবা গরুর পেশাব লাগে গরু পেশাব পালি না পেশাব পালো মানে বড় কষ্টত পালো গরু এটা দমরা ধরি আনলো আনে তে বান্ধলো এইটো পেশাব নকৰে তাৰ গাত পানী ঢালি দিলে দিয়াৰ অলপ পিছতে গৰু আনি ভাই বান্ধি থৈছি চোতালত এতিয়া গৰু এটা আনি পিনে বান্ধি থৈছি বান্ধি পিনে গৰুটোৰ গাত পানী ঢালি দিছি গৰুই পেচাব কৰিছি কি হ'ব আৰু আনি বান্ধি পিনে হ'লেও পেচাব লাগিছে এই বস্তুটো বজাৰত ফটকে কিনিব নাপায় না তো গৰু ভাবছি আজি কিনো পাল্লাত পৰিলো বেচাৰে ঘাঁহ খাই আছিলে কাষত পথাৰত গৰুটো কাৰিছিল গৰু কাৰিছিল পথাৰত কাবাৰ গৰু এই তাৰে নাকি গৰু তাৰে এটা ধৰি আনিছিল তাৰে কোনোবা এটা গৰু আহিছিল ইফালে তাৰে গৰুটোক ধৰি বেচাৰাক দে আৰু
এতিয়া গুতাক সিনতি আমি গাখির ঢালি দিও আর এনেকয়া মিল্ক মিস গাখির 5 লিটার আনিছো পুরা 5 লিটার গাখির এনে মানে ভাঙতো বনাব লাগিব কারণ গাখির তো জিমান হুই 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 গুতা হবো হেই বস্তুটো রে মানে রিয়েল ভাঙত টেস্ট আইবো তা ঢালি দিলো ওম নমো নমো দিশঙ্কর কি আছে গাখির তো জিমানে গুতা হবো হি মানে খুতার হুয়াদু আইবো এখানে গাখিরও বেশি লাগে 5 লিটার গাখির হুই হুই 2 লিটার মান হবো লাগবো এটো এ খুতা ফাদারৰ বিৰাত জস এইবিলাকত তো লাহে লাহে এতিয়া 3টা বাজিব হল ইপিনে খুতা বনোৱা কাম খুতা হৈ থাকিব অংকজে এটা সবজি কাটি আছে ইপিনে পূজা হ'ব বামুন আহি পোৱা নাই তো পূজা মানে ঘৰৰ ভিতৰতে কৰিম বুলি ভাবিছো জুগাৰ হৈছে বঢ়িয়া আৰু এটা নিয়ম আছে আপোনালোকৰ পিনে আছে নে নাই নাজানো যদি ঘৰত বুলে একবাৰ হোম পুৰে বস্তিটোত আৰু তেতিয়া বুলে এটা বছৰৰ ভিতৰত আৰু দুইবাৰ হোম পুৰিব নাপায় তো একবাৰে পুৰিব পায় তো সেইকাৰণে ঘৰ যিহেতু ল'ব লাগিব সেইবাবে হোমটো ঘৰৰ ভিতৰতে পুৰি দিওঁ তেতিয়া ঘৰ ল'লে আৰু নপুৰিলেও হ'ব হোম সেই পৰা পাই লাও কাটা মানুহ পোৱা নাছিলো লাও কাটা মানুহ আহি গ'ল পাৰবি না পাৰিম অ মানুহ ওলাই নিছিল তই ওলালি আৰু লাও ভাই কি প্ৰকাণ্ড লাও এ 4 কিলোমান আছে আৰু পিনে আমাৰ ছাগাল ভাই ভাই হেলেন কৈ আজি তত ভাংখুৱে দিব লাগিব ৰ এটা খুটা ভাংখুৱে দিম ৰ আজি ভাই ভাং খাবি নেকি খাবি ভাং এ মই নাখাও যা মাই পায়ক ৰান্ধেনি পায়ক ৰান্ধি আছে হৈছি না ভাল বঢ়িয়া আজি এটা খুটাত মানে এনেকুৱা স্পেচিয়েল বস্তু দিম চাগে এইটো কোনেও নিদিয়ে খুটাত সেই বস্তুটো হৈছে কেশৰ এই কেশৰৰ দাম কিমান জানেনে 1 কেজি কেশৰৰ দাম হৈছে 3 লাখ টকা তো মই কাশ্মীৰৰ পৰা আনিছিলোঁ কেশৰ এতিয়া অকণমান দি দিম পুৰা একদম স্পেচিয়েল বস্তু না কেশৰ কেশৰৰ কিছুমান এনেকুৱা গুণ আছে হাতত যদি পানী লাগি থাকে পানীৰে আপুনি চুব নোৱাৰে বহুত তেনেকুৱা কেশৰৰ গুণ আছে আৰু কাশ্মীৰৰ মানুহবিলাকে বহুত খায় এই বস্তুটো এতিয়া কেজি হৈছে 3 লাখ টকা তো কেজিটো মই অনা নাছিলোঁ কাশ্মীৰৰ পৰা অকণমান আনিছিলোঁ 15-2000 মান টকাত এতিয়া ইয়াৰ পৰা অলপ দি দিম তো চাওক কেশৰ অলপ দি দিলে হৈ যাব এটা ৰং আহি যাব এই কেশৰখিনি মোটামুটি 100 মান টকাত দিলোঁ ন 100 মান টকাৰ কেশৰ দিলোঁ তাতে তো কেশৰটো দিয়াৰ লগ লগ এটা কেনেকুৱা কালাৰ আহিল চাওক একদম হালধীয়া হালধীয়া হৈ গ'ল এনে ভাং বনোৱা লাড়ু কাৰ্যসূচী চলি আছে ইয়াতে বনাই আছে খুব ধুনীয়াকে ভাঙৰ লাড়ু ইমানো বেছি ভাং দিয়া নাই অলপ পৰিমাণে দিছোঁ যাতে চবে খাব পাৰে এতিয়া খিচাৰি হ'ব খিচাৰি কাৰ্যসূচী চলি আছে এনেকৈ চব লাহে ধীৰে হৈ আছে লাও লাও আলু খিচাৰিত দিয়া যাব শিৱ পূজাৰ এইটো এটা মেইন বস্তু ডম্বৰু শিৱই ডুগু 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 ডম্বৰু বজায় তো সেয়াই ডম্বৰু এই ড্ৰেছটো সলাই লওঁ গাছা ধুই পূজাত বহো ধুতি গামছা পিন্ধি পিন্ধে তো এতিয়া পূজাত ধুতি পিন্ধিব লাগিব না তো ধুতি আমাৰ ফাদাৰে পিন্ধাব ফাদাৰ মানে আমাৰ এইবিলাক ধুতি চুতি পিন্ধাত ভাল যদি আপোনালোকৰ কাৰোবাৰ বিয়া চিয়া থাকে কণ্টেক্ট কৰিব পাৰে ধুতি পিন্ধাবৰ কাৰণে এতিয়া পূজাত বহো আৰু পূজাখন আৰম্ভ কৰোঁ হোম পুৰা হৈ গ'ল পূজা খতম আৰু মই ভাবিছিলোঁ ইহঁতে এইমাত্ৰ আহি পালে কিন্তু 1 ঘণ্টামান হ'ল বোলে আৰু বহি পিনে কাপত দিগিলে কি খাই আছে খুটা নেকি এনে খুটা খাম বুলি আহিছে চব খুটা খাম বুলি সুদূৰ হাজোৰ পৰা আহিছে এতিয়া আমাৰ সাগৰ ভাই সেই শ্বিলং গৈছিলোঁ যে ই আছে কুকিল আছে ইটো মেইন আপি বলিয়া তহঁতে যে ৰাতি খানা আহিছা ভাই দিপৰা খাইছা খুটা নাই এতিয়া আৰু আমাৰ তাতে খাবি খোৱা নাই নেহামতি পুৰা পেৰি দিব আজি সেইকাৰণে বনাইছোঁ এই 5 লিটাৰ খুটা এনেই বনাইছোঁ হা ভাংবিলাক অলপ অলপ বিলাই দিওঁ যোন মানুহ আহে মানে চবকে অলপ অলপ খুৱাম বেছি নুখুৱাওঁ আমাৰ মামী খুটা খাম এইবাৰ খুটা খাই লওক এইপিনে মামী আছে ইহঁতক চব মানে এইবাৰ ভাং খুৱাই দিম অলপ আমাৰ পাৰ্বতী পাহাৰক আজি দেখুৱাই নাই কি আজি খুটা নাখা নেকি তই হাবি আৰু ইয়াৰো হৈছে আজি জন্মদিন তো চব পূজাৰ ভক্তৰ মানুহ গোটেইবিলাক আৰু আজিৰ দিনটোতে আমাৰ এখেত ডাউনলোড হৈছিল কেইবছৰ হ'ল লালিও আহি পালে চকুৰ নীলা কৰি আহিছে চাল্লা গাইছ দেখিছি ই আজি ভাঙৰ নিচাত চকু ৰঙা হ'ব বুলি তাই চকু এতিয়া নীলা লগি আহিছে কি এ বাবা খুটা খাই আছা নেকি তিনিটা কাষ্টমাৰৰ পৰা যদি ভাল ফিডবেক আহিছে সঁচাকে বঢ়িয়া আহিছে কেনেকুৱা হৈছে মজা আহিছে না ৰাতিপুৱাৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছিলো ইয়াৰ লগত কিন্তু ইয়াক মই তেতিয়াৰ দৰে কথা এটা কব দিম ই পাৰেনে নাই কিবা কওঁ ভিডিঅ'ত এনেকে পূজা চলি আছে আৰু ঘৰতে মানুহ বেছি মাতা নাই এতিয়া মই গুৱাহাটী আহিলো ৰবক এটা কামত আৰু আমাৰ ঘৰত যিটো এটা ফোন থাকে মোৰ ভিডিঅ' চিডিঅ' মাহঁতে চাই থাকে না দেউতাও কেতিয়াবা চাই তো সেই ফোনটো মানে অলপ প্ৰব্লেম হৈ আছে ভাবিলো এটা ছেকেণ্ড হেণ্ড মোবাইল লৈ যাওক ৰাস্তা চাওক না জালুকবাৰীৰ পৰা যদি খানাপাৰা চাইডত আহিব লগা হয় হাই ফাই ৰাস্তা বৰ্তমান বেছি টাইমে নালাগে চাতকে আহি পায়
So kom dami phone ata notun luat ke. Hitu damo te olop dami phone ata lau. Second hand pam. To FX ta isu. Second hand buli kole jane FX olop kom budget ta phal phal phone pai. Gorob bhai. Phal ne? Jumin phal. Kore abo din morot lok palo. A olop puribo ailo ar beta bostu ribo aisu. Moja. To gorob ta ghoror phone to mane beya dekil. Ta second hand phone lagisil olop kom budget ta. Android lagi nih iPhone lagi. Android tuh lagi iPhone nggak lagi baru. Kalau kompas itu. Sabar beli stok asik. Jum tuh lagi YouTube aja bu. Mau kata kom dapat tiba lagi. Ekdom kom dapat aja. Or warranty aja bu logo teh. Warranty. Jadi manu dami nolau baru mau. Jadi kom dami kisu manu asih, dami asih. iPhone, iPhone, semua baru boot stok asih. Untuk itu kalau dami lagi bosnya kenal nolau. Dami. Sostat lagi. Sostat lagi. Oke. Kira lagi tuh Oppo lagi, OnePlus lagi, Google Pixel lagi, S24 Ultra lagi. Kuntu lagi. Kiman dah final lagi baru. S24 Ultra ni kiman mana he? Itu latest model bertama ni itu Samsung or. Itu kiman mana he? Nutun lepas kalau tu 1,30,000 mana he? Open box tu duit tak? 15-20,000 discount. Inu he? Itu phone boleh 1,000 20,000 mana toka discount tu dia se. OnePlus ase, Oppo ase, Google Pixel itu tapi bod demanded phone he. OnePlus N10 itu kiman mana dah he? Itu 13,000 price se. Aro kiba discount mana? Murkaro ne? Itu koi dum bhal discount koi dise hobo baru iPhone sai lo dui eta ki jeni e N10 er damot jodi kiba alo kom damar iPhone sai phone hoi jai sai lo kiman kom damot aibo iPhone iPhone OnePlus N10 er por kom otai jabo kiman ase itu hitu iPhone 7 matro 8000 por ar rose gold color iPhone 7 ekdom mint condition ar iyat kese olaman uporot budget to bari jai 10 12000 AC pai jabo 12500 12000 pai ase AC pai jabo e kintu amar maya tok ei lakh sala lo nasa jai Android chendo je loilo kiba ata 13 ase 14 ase 15 আছে দাম কিন্তু হিমানাতা বেশি কোয়া নাই ভাল আর কম দামতে পাই এবিলাক নতুন ফোন নেকি ও সিল প্যাক আছে এবিলাক এবিলাক ডিসকাউন্ট আইনে আপনার নরমাল মডেলত আপনার 10 টু 15000 ডিসকাউন্ট পাই যায় আর প্রো ম্যাক্সত আপনার মিনি আপ টু 30000 লকে ডিসকাউন্ট পাই নতুন ফোনত ডিসকাউন্ট আই যায় সিল প্যাক সিল প্যাক সিল প্যাক 30000 লকে সিল প্যাক ফোনত ডিসকাউন্ট পাই আছে তো ম্যাকবুক পর্যন্ত আছে একদম কম কম দামতে মার কারণে যে তো হেই এটো চাও নেকি OnePlus N10 এফেক্স সর পড়া লই ললু OnePlus N10 এটা বল Instagram follow করি থবো আপোনালোকও পাবো পারে whats জলদি খলসাবা লাগে ফোন লওতে লওতে রাতি হৈ গল দিও বাই বাই